24 সেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব অসম বিধানসভাৰ শৰৎকালীন অধিবেশন 10 দিনীয়াকৈ অনুষ্ঠিত হ'ব চতুৰ্থ দশ অসম বিধানসভাৰ শৰৎকালীন অধিবেশন এই অধিবেশনতে ৰাজ্য চৰকাৰে সদনৰ মজিয়াত উত্থাপন কৰিব কেইবাখনো গুৰুত্বপূৰ্ণ বিধেয়ক ৰাজ্য চৰকাৰৰ পাঁচটা বিভাগৰ সাতখন গুৰুত্বপূৰ্ণ বিধেয়ক ইয়াৰে বিত্ত বিভাগৰ তিনিখন গুৰুত্বপূৰ্ণ বিধেয়ক উত্থাপন হ'ব সদনৰ মজিয়াত দ্য আসাম ইলেক্ট্ৰিচিটি ডিউটি এমেণ্ডমেণ্ট বিল 2018 দ্য আসাম টেক্সেশ্যন এমেণ্ডমেণ্ট বিল 2018 আৰু দ্য আসাম গুডছ এণ্ড ছাৰ্ভিচ টেক্স এমেণ্ডমেণ্ট বিল 2018 এই তিনিখন গুৰুত্বপূৰ্ণ বিধেয়ক বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উত্থাপন কৰিব আগন্তুক শৰৎকালীন অধিৱেশনত একেদৰে মন্ত্ৰী ফণী ভূষণ চৌধুৰীৰ সমবায় বিভাগৰ এখন বিধেয়ক উত্থাপন হ'ব সদনত দ্য আসাম কোঅপাৰেটিভ ছচাইটিজ এমেণ্ডমেণ্ট বিল 2018 ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ শ্ৰী শ্ৰী অনিৰুদ্ধ দেৱ স্পৰ্টছ ইউনিভাৰ্চিটি বিল 2018 চতুৰ্থদশ অসম বিধানসভাৰ শৰৎকালীন অধিৱেশনতেই উত্থাপন হ'ব মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়েও এই অধিৱেশনতেই উত্থাপন কৰিব আন এখন গুৰুত্বপূৰ্ণ বিধেয়ক অভ্যন্তৰীণ জল পৰিবহণ বিভাগক ন ৰূপ দিবলৈ পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে সদনত উত্থাপন কৰিব গুৰুত্বপূৰ্ণ বিধেয়ক দ্য আসাম ইনলেণ্ড ৱাটাৰ ট্ৰান্সপৰ্ট ৰিঅৰ্গেনাইজেশ্যন বিল 2018 ৰাজ্যৰ চাহ শ্ৰমিক কল্যাণ নিধিৰ বাবেও শ্ৰম মন্ত্ৰী পল্লৱ লোচন দাসে সদনত উত্থাপন কৰিব এখন গুৰুত্বপূৰ্ণ বিধেয়ক দ্য আসাম টি প্লেণ্টেশ্যনছ এমপ্লয়িজ ৱেলফেয়াৰ ফাণ্ড এমেণ্ডমেণ্ট বিল 2018 আগন্তুক 10 দিনীয়া এই শৰৎকালীন অধিৱেশনত এই সাতখন বিধেয়কৰ উপৰিও স্থান পোৱাৰ সম্ভাৱনা আছে ৰাজ্য উত্তাল কৰি ৰখা কেইবাটাও গুৰুত্বপূৰ্ণ বিষয় নাগৰিকত্ব সংশোধনী বিধেয়ক এন আৰ চি মূল্যবৃদ্ধি প্ৰসংগ বিৰোধী দলসমূহে উত্থাপন কৰাৰ সম্ভাৱনা আছে আগন্তুক অধিৱেশনত ইতিমধ্যেই শৰৎকালীন অধিৱেশনক লৈ ৰণকৌশল প্ৰস্তুত কৰিছে বিৰোধীয়ে ইন্ধনৰ মূল্য বৃদ্ধি বিদ্যুৎ বিভাগৰ ব্যৰ্থতা এন এইচ এমৰ দুৰ্নীতিয়েও হলঠেকত পেলাব শাসকীয় পক্ষক অনিত প্ৰতিম বৰুৱা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট